নমস্কাৰ বন্ধু বান্ধৱীসকল, আমাৰ পাকঘৰলৈ আপোনালোকক স্বাগতম। আজি আমৰ এটা ধুনীয়া ৰেচিপি আপোনালোকলৈ লৈ আহিছোঁ। এইহেন আমৰ বতৰত আপোনালোকে যদি এই ৰেচিপিটো বনাই খোৱা নাই তেনেহ'লে আপোনালোকে বহুত মিছ কৰি আছে। চাওঁচোন আহক কি বনালোঁ। বহুত সহজ ৰেচিপি এটা আপোনালোকলৈ দি দিছোঁ, এবাৰ বনাই খাবচোন দেই। সেইটো গুচাই হৈ গ'ল আৰু আমি 15টামান লৈছোঁ নেকি ন? 15টামান আছে আৰু হ'ব। আৰু যদি সৰহকৈ থাকে মানে সৰহকৈও ল'ব পাৰে, 2-3 কেজি বনাই থ'লে ফ্ৰিজত ভৰাই থ'লে চাগে এমাহমানলৈকে ভাল হৈ থাকিব ন? ভাল হৈ থাকিব। এনেই বাহিৰত থাকিলে এসপ্তাহমানলৈকে খাই থাকিব পাৰিব। আপোনালোকে পিছনাত পিচি ল'লেও হ'ব বা হেৰি কৰিলেও এনেকৈ টুকুৰা টুকুৰকৈ কাটি ল'লেও হ'ব। টুকুৰা কৰিলে এনেকৈ কৰিব লাগিব, তেতিয়া মানে সৰু সৰুকৈ কৰি ল'লে মিক্সিত ধুনীয়াকৈ গুড়ি হ'ব আৰু এয়া কাটি হ'লগৈ আৰু এয়া এতিয়া পিচিবলৈ লৈছোঁ। এয়া মই ইয়াত এতিয়া দিছোঁ, ইয়াত দুবাৰ দিব লাগিব, একেবাৰতে নহয়। এইখিনি মই মিহিকৈ পিচি ল'ম ৰ, নিমখ অকণমান দি দিওঁ। এয়া চাওক ইমান ধুনীয়াকৈ পিচ খাই গ'ল। এনেকৈ পূৰা পিচি ল'ব আপোনালোকে, মানে যেনেকৈ পাৰে আৰু মিহি কৰি ল'ব। প্ৰথমতে পিছনাত পিচি লৈ ইয়াত দিলেও মিহি হ'ব ধুনীয়া, বা এনেকৈ কৰিলেও মিহি হ'ব। গোটেইখিনি মিহি হৈ ল'লে আৰু ভাল হ'ব, মানে কামটো কৰিবলৈ সুবিধা পাব। এতিয়া সোনকালে হেৰি হ'ব, ভাজ খাব। সেয়া উলিয়াই লৈছোঁ। এয়া আমখিনি পিচি হৈ গ'ল আৰু এইফালে এয়া কৈ দিয়ক। এয়া চেনি বাতি জোখত লৈছোঁ, মানে আমখিনি জোখত ল'লে হ'ল। আমখিনি জোখত মই দিম আন্দাজমতে। আৰু এইখিনি জিৰা, তাৰপিছত তাৰপিছত এইটো বি জলকীয়া, এইটো বি জলকীয়া এইটো গোটেইটো নিদিওঁ, ইয়াত অকণমান দিব লাগিব, তেতিয়াহে জ্বলা মিঠা টেঙা হ'ব। আৰু এইকেইটা লং ইলাচি। ঠিক আছে, এইটো চা এইকেইটা অকণ অকণকৈ ফালি দিয়া হৈছে আৰু গোন্ধটো যাবলৈ। ৰিফাইন তেল অলপ দি দিছে, বেছি নালাগে আৰু এনেই অকণমান দিছে। এই জিৰাকেইটা দি দিছোঁ, এইকেইটা এটা লং ইলাচি দালচেনিকেইটা। জ্বলাটো আৰু আন্দাজ মতে ন, বেছি জ্বলা খাব পাৰিলে বেছিও জ্বলা দিব পাৰে। এয়া আমখিনি পিচি লোৱা আমখিনি দি দিছোঁ। এতিয়া সেনেকৈ লৰাই থাকিলে হ'ল ন? এনেকৈ লৰাই থাকিম। আমি নিমখ এতিয়া নিদিওঁ, মানে নিমখ দি লোৱা হৈছে যে। নিমখ এই পিছোতে দিলোঁ যে। আপোনালোকে ইয়াত ইচ্ছা কৰিলে ইয়াতো দিব পাৰে। এনেদৰে অলপ সময় ভাজি ল'ব লাগিব। এতিয়া চেনি দি দিম দেই। চেনিও আন্দাজমতে দিব আৰু ন? চেনি দিয়া হৈ গ'ল, এয়া হৈছে আৰু চেনি দিয়া হ'ল। এতিয়া আমাৰ জলকীয়া দিম, বি জলকীয়া কাটি থৈছোঁ সেয়া। এতিয়া আমি ডাঙৰ বি জলকীয়াটো এডোখৰে দিছোঁ আৰু ইয়াত পানী দিব দৰকাৰ নাই, তেল অলপ দি পেলাই হেৰি কৰিলে হৈ যায় আৰু এতিয়া কেইবাদিনো বহুত দিন থ'বও পাৰি, ভেঁকুৰ নালাগে। দেখিবলৈ ধুনীয়া হৈছে ন? খাবলৈ এনেকৈ সজাই দিলে আলহীয়ে ভাল পাব, অকণ অকণ লৈ ৰুটিৰ লগত বা ভাতৰ লগত। ভাতৰ লগতকৈও বেছি ৰুটিৰ লগত ভাল লাগিব, খাবলৈ ভাল হ'ব। দোকানৰ জাম যেনেকুৱা একদম তেনেকুৱাই নিচিনাই লাগে। আপোনালোকেও বনাই খাই চাবচোন দেই, বহুত ভাল লাগে। আৰু কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব। আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবচোন। শেষলৈকে ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ।